এক অগতানুগতিক লটাৰী খেল, এক গ্ৰন্থ প্ৰকাশনৰ ব্যতিক্ৰমী প্ৰয়াস। এয়া এক সেউজ পৰিৱেশৰ মাজত সম্পূৰ্ণ বাহিৰে সজা এক মুকলি মঞ্চ। তাতে এখন বেনাৰত লিখা আছে শব্দগ্ৰন্থ আন্দোলন, আকৌ লিখা আছে শব্দ মুকলি পুথিভঁৰালৰ সাহায্যৰ বাবে উপহাৰ কুপন খেল। একেখিনি ঠাইতে এটা চাংঘৰ, সেইটোৰ নাম নীৰ হাউচ। এইখিনি মিলি এই স্থানতে দেখা গৈছে এক ব্যতিক্ৰমী পৰিৱেশ। কিছু সংখ্যক ল'ৰা ছোৱালী, কিছু সংখ্যক যুৱক যুৱতী আৰু জ্যেষ্ঠ লোক। শব্দগ্ৰন্থ বুলি কওঁতেই এক পৃথক শান্ত পৰিৱেশ। 5 মে অৰ্থাৎ দেওবাৰে এই পৃথক পৰিৱেশেই দেখা গ'ল মৰিয়নীত। মৰিয়নীৰ সাংস্কৃতিক গোষ্ঠী কিংখুকচৰাত এই সামগ্ৰিক পৰিৱেশ। ইয়াতে অনুষ্ঠিত হ'ল সেই ব্যতিক্ৰমী লটাৰী খেলখন, য'ত উপহাৰৰূপে দিয়া হ'ল একোটা বৃহৎ গ্ৰন্থৰ টোপোলা। প্ৰতিষ্ঠিত কবি উজ্জ্বল পাওগামৰ ব্যতিক্ৰমী চিন্তাৰে অনুষ্ঠিত কৰা হ'ল এই গ্ৰন্থৰ লটাৰী খেল, যাক অনুষ্ঠিত কৰাৰ উদ্যোগ ল'লে শব্দ প্ৰকাশনে। পঢ়ুৱৈৰ মাজত জাগৰণ সৃষ্টিৰ বাবেই এই গ্ৰন্থৰ লটাৰী। শব্দ গ্ৰন্থ আন্দোলন 2024 আমি আয়োজন কৰিছিলোঁ শব্দৰে। আৰু এই শব্দ গ্ৰন্থ আন্দোলনৰ মূল কথাটোৱেই হ'ল গ্ৰন্থৰ এক আন্দোলন সৃষ্টি কৰা, এক জাগৰণ সৃষ্টি কৰা, পঢ়ুৱৈ বহুৱা, এই উদ্দেশ্যে আমি গ্ৰন্থ আন্দোলন সৃষ্টি কৰিছিলোঁ। গ্ৰন্থ আন্দোলনটোৰ লগত সংগতি ৰাখি আমি এখন গ্ৰন্থ লটাৰী আয়োজন কৰিছিলোঁ, উপহাৰ কুপনৰ খেল। শব্দ মুকলি পুথিভঁৰালৰ সাহায্যৰ বাবে আয়োজন কৰা এই গ্ৰন্থ লটাৰী খেলত ক্ৰমে 1,50,000, 30,000 আৰু 20,000 টকাৰ গ্ৰন্থৰ টোপোলা দিয়া হয় 4 জন বিজেতাক। তদুপৰি 180 জন অংশগ্ৰহণকাৰীৰ প্ৰতিজনকে দিয়া হয় 200 টকাৰ গ্ৰন্থ। এই লটাৰীৰ সৈতে সংগতি ৰাখি এলানি প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয়। আৰু তাৰ লগতে সংগতি ৰাখি আমি গ্ৰন্থ বিষয়ক প্ৰবন্ধ প্ৰতিযোগিতা, বক্তৃতা প্ৰতিযোগিতা, কবিতা আবৃত্তি প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছিলোঁ। অসমৰ বিভিন্ন জিলাৰ, বিভিন্ন অঞ্চলৰ, ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা আমাৰ অনলাইন যোগে টিকেট ক্ৰয় কৰি যে গ্ৰন্থৰ প্ৰতি যি আন্তৰিকতা, যি মোহ, এটা আমাৰ প্ৰকাশ কৰি দেখুৱালে। গ্ৰন্থপ্ৰেমীসকলক অধিক উৎসাহিত কৰিবলৈ শব্দ প্ৰকাশনে আয়োজন কৰা এই লটাৰী খেল নিঃসন্দেহে প্ৰশংসনীয়। মৰিয়নীৰ পৰা সীমান্ত প্ৰতিম ৰিপৰ্ট, প্ৰতিদিন টাইম।